পুনৰ স্বাগতম জনাইছোঁ সমগ্ৰ দেশত এতিয়া নৱৰাত্ৰি পালিত হৈছে নৱৰাত্ৰিৰ দ্বিতীয় দিনা ৰাজকোটত দেখা গ'ল নৱৰাত্ৰিৰ উদযাপনৰ এটা সুন্দৰ দৃশ্য তৰোৱাল লৈ নৃত্য কৰিলে ক্ষত্ৰিয় মহিলাসকলে প্ৰায় এশ পঞ্চাছগৰাকী মহিলাই হাতত তৰোৱাল লৈ এইধৰণে নৃত্য কৰা দেখা গ'ল ৰাজকোটত এই তৰোৱাল নৃত্য ক্ৰমাগত ষোল্ল বছৰৰ বাবে পাতি অহা হৈছে এই ধৰণেৰে আৰু য'ত মহিলাসকলে আগ্ৰহেৰে তেওঁলোকে ভাগ লয় বাহনতো দেখা গৈছে তেওঁলোকক তৰোৱাল বাজি কৰা বা ৰাজকোটত নৱৰাত্ৰি উদযাপনৰ এটা বিশেষ দিশ গুজৰাটৰ দৃশ্য আৰু শাৰদীয় দুৰ্গোৎসৱক লৈ ৰাজ্যজুৰি উখল মাখল পৰিৱেশ এতিয়া চৌদিশে চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি মৃন্দময় মূৰ্তিত অন্তিম পৰশ দিয়াত দিনে নিশাই ব্যস্ততা এতিয়া শিল্পীসকলৰ মাজত কলিয়াবৰতো ব্যতিক্ৰম নহয় দেৱীৰ প্ৰতিমাক জীৱন্ত কৰি তোলাৰ বাবে এতিয়া দিন ৰাতি একাকাৰ কৰিছে আৰু বিশেষকৈ আমি দুই যুৱতীৰ কথা ক'বলৈ বিচাৰিম কলিয়াবৰৰ নাম কামাখ্যা গাঁৱৰ সবিতা পাল আৰু ৰুবী পালে দেৱীৰ প্ৰতিমাত শেষ পৰশ দিয়াত ব্যস্ত হৈ আছে প্ৰাত পিতৃৰ পদাংশ অনুসৰণ কৰি বিগত প্ৰায় চল্লিছ বছৰে এই শিল্পৰ সৈতে জড়িত হৈ আছে এই পৰিয়ালটো আৰু এই সন্দৰ্ভত তেওঁলোকৰ সৈতে কথা পাতিছিল বিশেষকৈ এইখিনি সময়ত বৰষুণ দিয়াৰ পৰিপ্ৰেক্ষিতত কেনেকুৱা অসুবিধা হৈছে বা মূৰ্তি কিমান দিনৰ পৰা প্ৰস্তুত কৰি আছে কথা পাতিছিল আমাৰ কলিয়াবৰ সাংবাদিক দিবাকৰ দাসে এক ৰিপৰ্ট আগবঢ়াওঁ শাৰদীয় দুৰ্গোৎসৱক লৈ ৰাজ্যজুৰি উখল মাখল পৰিৱেশ আৰু যিসমূহ স্থায়ী মন্দিৰ তাত নৱৰাত্ৰিৰ প্ৰথম দিনটোৰ পৰাই পূজা অৰ্চনা চলিছে আৰু যিসমূহ অস্থায়ী পেণ্ডেলত তাত ষষ্ঠীৰ পৰা পূজা আৰম্ভ হ'ব আৰু মই দেখুৱাইছোঁ এই মুহূৰ্তত মই উপস্থিত আছোঁ কলিয়াবৰ কামাখ্যা গাঁৱৰ এখন শিল্পলয়ত য'ত এইসমূহ দেৱীৰ প্ৰতিমা নিৰ্মাণ কৰি থকা হৈছে আৰু আজি অন্তিম পৰশ দিয়াত ব্যস্ত হৈছে শিল্পীসকল খনিকৰসকল আৰু কামাখ্যা গাঁৱৰ নাম কামাখ্যা গাঁৱৰ চবিতা পাল নামৰ যিগৰাকী যুৱতী তেওঁৰ নেতৃত্বতে এই শিল্পালয়ত কেইবা কেইবাগৰাকীও দেৱীৰ প্ৰতিমা নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে অন্তিম পৰশ দিবলৈ বাকী আৰু যিহেতু ষষ্ঠী বেদীত দেৱীক প্ৰতিষ্ঠা কৰিব আৰু তাৰ পূৰ্বেই পূজা সমিতিসমূহে এইসমূহ মূৰ্তি নিবলৈ এই শিল্পালয়লৈ আহিব আমি দেখুৱাইছোঁ আৰু পূজা সমিতিয়ে ষষ্ঠীৰ দিনাই মূৰ্তিসমূহ ইয়াৰ পৰা নিব আৰু বেদীত প্ৰতিষ্ঠা কৰিব ইয়াত কেইবাজনো খনিকৰ আছে আপোনাৰ ওচৰলৈ আহিছো এইবাৰ পূজাৰ বাবে সাতজনা বনাইছোঁ আমি সাতজনা অমাৰ কামত পিছ পৰি আছো আমি এতিয়া আগবাঢ়িব পৰা নাই এই বৰষুণ দিছে ইমান ঘৰ চৰ ভা বতৰটোৰ কাৰণে পিছ পৰি আছোঁ আমাৰ ইফালে হোৱাই নাই কাম হব যেনে তেনে ৰাতি কৰিব লাগিব দিনে ৰাতি কৰিব লাগিব সেনেকে কথা এই চিলঘাৰ্ড যাব জকলাবান্ধা যাব সেনেকুৱাই আছে ইফালৰফালে হাগ ব আছোঁ আমি চাৰি পাঁচটামান আছোঁ দেখুৱা পুনৰ পৰিৱেশ যিহেতু বতৰে বৃদ্ধি পাওঁ বিধি পথালি দিছে কিয়নো বৰষুণৰ বাবে তেওঁলোকে কাম কৰিব পৰা নাই আৰু এনেদৰে কিছু কাম পিছ পৰি আছে যদিও তেওঁলোকে এতিয়া যিহেতু সময়ৰ অভাৱ দিনে দিন নিশাই তেওঁলোকে কাম কৰিব আৰু যি এইখিনি কাম কৰিবলৈ বাকী সম্পূৰ্ণ কৰিব আৰু আমি দেখুৱাই আছোঁ এই শিল্পালয়ত উলিয়াব নাম কামাখ্যা শিল্পালয় যি বিগত চল্লিছ বছৰে এই শিল্পালয়ত মূৰ্তি নিৰ্মাণ চলি আছে আৰু এনেদৰে প্ৰতিমা নিৰ্মাণ কৰিছে যাতে পূজাৰ সময়ত পূজা সমিতিসমূহে এই প্ৰতিমা সময়মতে লাভ কৰে আৰু এনেদৰে দেখা গৈছে এইখন শিল্পালয় এগৰাকী মহিলাৰ এগৰাকী যুৱতীৰ নেতৃত্বত এই শিল্পালয় চলি আছে কেইবাজনো লোকে তেওঁক সহযোগ কৰিছে আৰু এনেদৰে তেওঁলোকে এই শিল্পলয় জৰিয়তে নিজৰ পৰিয়াল পোহপাল দিছে আৰু লগতে যি এই শিল্প এই শিল্পকৰ্মক পিতৃৰ পকা দিনৰ শিল্পকৰ্মক জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে আৰু তেজপুৰতো পুথিভঁৰালৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে এখন আটকধুনীয়া পূজা মণ্ডপ আৰু তাৰ বাবেও এতিয়া অন্তিম পৰশ দিয়াত ব্যস্ত হৈ পৰিছে কমিটি নিৰ্মীয়মান পূজা মণ্ডপে আকৰ্ষণ কৰিছে সকলোকে প্ৰতি বছৰে নতুনত্বৰ চমক দিৱস পূজা দুৰ্গাবাৰী পূজা কমিটিহে ব্যস্ত এতিয়া আটকধুনীয়া এই পুথিভঁৰালৰ আৰ্হিত নিৰ্মাণ কৰা পূজা মণ্ডপখনক লৈ আৰু ইয়াৰে এক প্ৰতিবেদন আগবঢ়াম আমাৰ তেজপুৰৰ সাংবাদিক হেমন্ত নাথৰ অসমীয়া ভাষাই ধ্ৰুপদী ভাষাৰ স্বীকৃতি পোৱাৰ সময়তে এইবাৰ আমি দেখুৱাব বিচাৰিছোঁ এক আটকধুনীয়া পূজা মণ্ডপ তেজপুৰৰ দুৰ্গাবাৰী যি পূজা সমিতি তেওঁলোকে এইবাৰ পুথিভঁৰালৰ আৰ্হিত নিৰ্মীয়মান অৱস্থাত যিহেতু আছে পুথিভঁৰালৰ আৰ্হিত তেওঁলোকে পূজাৰ যি মণ্ডপ সেয়া আকৰ্ষণীয়ভাৱে তেওঁলোকে দাঙি ধৰিছে আৰু বিশেষভাৱে এই মুহূৰ্তত যদিওবা নিৰ্মাণ কাজৰ অব্যাহত আছে কিন্তু দৃষ্টি আকৰ্ষণ কৰিছে সকলোৱে আৰু আমি উল্লেখ কৰিম অনুপ এক পুথিভঁৰালৰ আৰ্হিত পূজা মণ্ডপ দুলীয়াজানতো নিৰ্মাণ হৈছে আৰু সমান্তলভাৱে তেজপুৰতো দেখা পোৱা গৈছে এই যি দুৰ্গাবাৰী প্ৰতি বছৰে দুৰ্গাবাৰী দুৰ্গা পূজা সমিতি এক ব্যতিক্ৰম পূজা মণ্ডপ তেওঁলোক নিৰ্মাণ কৰে আৰু কমিটিৰ বিষয়ববী আছে মই এই এটা নতুন কনচেপ্ট এইবাৰ হয় কনচেপ্টটো মানে আপোনাৰ একচুৱেলি আমাৰ পূজাখনৰ ষ্টাৰ্টিং হেৰি কৰাটো অকণমান লেট হ'ল আৰু বতৰে বহুত যথেষ্ট কষ্ট কৰিলে নহ'লে এতিয়ালৈকে কমপ্লিট হৈ গ'ল হয় আৰু কনচেপ্টটো লৈছোঁ মানে কি আমি প্ৰতিবছৰে এটা কিবা এটা ভাবি কেনে বস্তুবিলাক কনচেপ্ট এটা লৈ কেনে থিমটো লৈ কেনে আমি পূজা পূজাখন পাতোঁ যেনেকৈ আপোনাৰ জাপি গামোচাৰ পূজা পাতিছিলোঁ তাৰপিছত বটলৰে পূজা পাতিছিলোঁ টেকেলি পূজা পাতিছিলোঁ তাৰপিছত এইবাৰ ভাবিলোঁ কি আপোনাৰ আজিকালি ল'ৰা ছোৱালীয়ে আপোনাৰ কিতাপ পঢ়া বন্ধ কৰিলে লাইব্ৰেৰী আমি চলা এ যাতে লৰা ছোৱালীবিলাক আকৰ্ষণীয় হয় নিশ্চিতভাৱে দেখুৱাইছো আৰু এনেদৰে দেখা পোৱা গৈছে পুথিভঁৰালৰ আৰ্হিত কি ক'ব গ্ৰন্থৰ প্ৰতি এটা প্ৰয়াস কৰিছে হয় ল'ৰা ছোৱালী মানে আজিকালি কি হৈছে স্কুলৰ যিখিনি কিতাপ আছে সেইখিনিয়ে আৰু অলপ চলপ চাই আৰু কিন্তু বাকী যে আমাৰ আৰু যে আমাৰ সংস্কৃতি যে কিমান কিতাপ আছে সেইবিলাকৰ বিষয়ে আশা কৰোঁ যে এইবাৰ নাম বিলাক চাই পেলাই হলেও ইয়াতো ইণ্টাৰেষ্ট জাগিব যে এইবিলাক বাহিৰে বহি অলপ কিতাপ চিতাপ কৰোঁ হা আমাৰ মানে ধৰ্মীয় কিতাপ তাৰপাছত মানে বিভিন্ন উপনাস এইবিলাকৰ ওপৰত দিয়া হৈছে নিশ্চিতভাৱে আমি দেখুৱাইছোঁ পৰিৱেশটো আৰু এনেদৰে দেখা পোৱা গৈছে দুৰ্গাবাৰীৰ যি দুৰ্গা পূজা সমিতি আৰু তেওঁলোকে এইবেলি চৌবিছ বৰ্ষত ভৰি দিছে আৰু তেওঁলোকে প্ৰতি বছৰে ব্যতিক্ৰমী ৰূপে আমি উল্লেখ কৰিছো পূজা মণ্ডপ তৈয়াৰ কৰি দৃষ্টি আকৰ্ষণ কৰি আছে আৰু ইয়াত যি কাৰিকৰী কৌশল সেয়া থলুৱা কাৰিকৰ হতুৱাই তেওঁলোকে নিৰ্মাণ কৰে মই যিহেতু নিৰ্মাণ কাৰ্যৰ লগত জড়িত আছে তোমাৰ কাষলৈকে আহিব বিচাৰিছো ইয়াত ইয়াত নিজাকে প্ৰস্তুত কৰিছে অ নিজাকে প্ৰস্তুত কৰিছো আমি আজি পোন্ধৰ বিশ দিন ধৰি কাম কৰি আছো লেট হৈছে বতৰৰ কাৰণে বতৰৰ কাৰণে বৰষুণ দিয়াৰ কাৰণে লেট হৈছে নহ'লে আগতীয়াকৈ হলে হয় আৰু হয় আৰু নিশ্চিতভাৱে দুৰ্গা প্ৰতিমা যিহেতু সাজু হৈছে তেজপুৰৰ এই যি দুৰ্গাবাৰী পূজা কমিটি তাৰ পৰা পৰিৱেশ আৰু এনেদৰে দেখা পোৱা গৈছে ষষ্ঠীৰ দুদিন পূৰ্বে এতিয়া তেওঁলোকে পুথিভঁৰালৰ আৰ্হিত যি বিশেষভাৱে নিৰ্মাণ কৰিছে পূজা মণ্ডপ সেয়া তেজপুৰগৰাকীক এইবাৰ বিশেষ এক মেছেজ দিব বুলি আমি আশা কৰিব পাৰোঁ আৰু কাছাৰ জিলাৰ উদাৰ বন্দ দুৰ্গা পূজাক লৈ ব্যাপক উচাহ উদ্দীপনা উদ্বোধন হ'ল আটকধুনীয়া আবু ধাবিৰ হিন্দু মন্দিৰৰ আৰ্হিতেই পূজা মণ্ডপ পূজাৰ মণ্ডপ মুকলি কৰাৰ পিছতে দৰ্শনাৰ্থীৰ ভিৰো দেখা গৈছে মণ্ডপ আৰু মূৰ্তি নিৰ্মাণ কৰিছে পশ্চিমবংগৰ শিল্পীয়ে দৰ্শনাৰ্থীৰ সুবিধাৰ্থে মণ্ডপত একাধিক প্ৰৱেশ দ্বাৰৰ ব্যৱস্থা কৰা হৈছে নিরাপত্তা ব্যবস্থাও কটকটিয়া করে তোলা উল্লেখযোগ্য যে প্রতি বছরের দরে এই বেলিও চমক দিচ্ছে উদারবন্ধ কালীবাড়ি রোড দুর্গাপূজা কমিটি রাজস্থান আর দিল্লীর অনা ক্রিস্টাল শিলেরে ক্রিস্টেলে নির্মাণ করা হয়েছে দুর্গার মূর্তি আর পশ্চিমবঙ্গের পঁচপন্নজনী এটা দলে মণ্ডপ আর মূর্তি নির্মাণ করেছে লগতে কাল্পনিক আকাৰৰ এখন দলঙৰ ওপৰেৰে উঠি ৰাম মন্দিৰৰ দৰে মন্দিৰ দৰ্শন কৰাৰ ব্যৱস্থা কৰা হৈছে ৰাম মন্দিৰত আছে ভগৱান শ্ৰীৰাম আৰু এই সন্দৰ্ভত এই আটকধুনীয়া পেণ্ডেলখন সন্দৰ্ভত এক ৰিপৰ্ট আগবঢ়াম আমাৰ সাংবাদিক আখিৰাণী দাসৰ এতিয়া দুৰ্গা পূজাৰ বাবে উখল মাখল পৰিৱেশ আৰু সমগ্ৰ বিশ্বতে চৰ্চা লাভ কৰা চৌদি আৰৱৰ আবু ধাবিত হিন্দু মন্দিৰ চাবলৈ কিন্তু এতিয়া আহিব লাগিব কাছাৰত কাছাৰ জিলাৰ উদ্ধাৰ বন্দৰ কালিবৰ্দি ৰোড সৰ্বজনী দুৰ্গা পূজা সমিতিৰ এই বছৰৰ থিম হৈছে আবুধাবি হিন্দু মন্দিৰ আৰু মোৰ পিছপিনে আপোনালোকে দেখিবলৈ পাব আটক ধুনীয়া মন্দিৰ সজাই তোলা হৈছে মণ্ডপ সজাই তোলা হৈছে আবুধাবিৰ হিন্দু মন্দিৰৰ আৰ্শিত এইখন মণ্ডপ আৰু লগতে যি অযোধ্যাৰ ৰাম মন্দিৰ আছে সেই নাম ৰাম মন্দিৰৰ আৰ্খিত এখন মণ্ডপৰ 보이세요? হৈছে আৰু আৰু লগতে ইয়াতে কিন্তু নহয় কিন্তু আবু ধাবিৰ হিন্দু মন্দিৰৰ লগতে ইয়াতে যি মা দুৰ্গাৰ প্ৰতিমা নিৰ্মাণ কৰা হৈছে ৰাজস্থানৰ পৰা খ্ৰীষ্টেল শিল আৰু লগতে জেমছ ইউজ কৰা হৈছে সেই প্ৰতিমা নিৰ্মাণ কৰা হৈছে আৰু কাছাৰৰ ক'বলৈ গ'লে কাছাৰ জিলাৰ বিগ বাজাটৰ পূজাৰ মাজত কিন্তু এটা পূজা হৈছে উদ্ধাৰবন কালিবাৰী ৰোড সৰ্বজনীন দুৰ্গা পূজা সমিতিৰ দুৰ্গা পূজা আৰু ইতিমধ্যে সেই পূজাৰ যি মণ্ডপ উদ্বোধন হৈছে আৰু আপোনালোকে দেখিবলৈ পাব উদ্বোধনৰ পিছতেই কিন্তু দৰ্শনাৰ্থীয়ে ভিৰ কৰিছে আচলতে ক'বলৈ গ'লে উদ্ধাৰ বন্দৰ উদ্ধাৰবন্দ লৈ পেলাই সকলোৰে এটা আকৰ্ষণ থাকে আকৰ্ষণৰ কেন্দ্ৰবিন্দু থাকে এইখন মণ্ডপ আৰু উদ্বোধনৰ লগে লগে কিন্তু দৰ্শনাৰ্থীয়ে বিভিন্ন বিভিন্ন ঠাইৰ পৰা কাছাৰ জিলাৰ বিভিন্ন ঠাইৰ পৰা দৰ্শনাৰ্থী আহিবলৈ আৰম্ভ কৰিছে ছেলফি ল'বলৈ আৰম্ভ কৰিছে বিগ বাজেটৰ এই পূজা কাছাৰ জিলাৰ উদ্ধাৰখণ্ডৰ কালিবাৰী ৰোড সৰ্বজনীন দুৰ্গা পূজা আৰু বাংলাদেশৰ দুৰ্গা পূজা নিৰাপত্তাৰ ক্ষেত্ৰত কোনো বিপদ নাই বুলি লেফটেনেণ্ট জেনেৰেল জাহাংগীৰ আলম চৌধুৰীয়ে প্ৰকাশ কৰিছে দেওরে বিয়লি ঢাকার ৰমনা কালী মন্দির পৰিদৰ্শন কৰি সাংবাদিকৰ আগত এইখিনি কলে তেওঁ গৃহ উপদেষ্টা উপদেষ্টাগিয়ে কয় যে পূজা যাতে সুকলমে হয় তাৰ বাবে বিভিন্ন পদক্ষেপ গ্রহণ কৰা হৈছে প্ৰতিটো পূজা কমিটি গৃহ পৰিক্ৰমা মন্ত্ৰালয়ৰ পৰা তাক নিৰ্দেশনা দিয়া হৈছে এই সময়ত গৃহ পৰিক্ৰমা উপদেষ্টাগৰাকীয়ে উচতনিমূলক মন্তব্য নকৰিবলৈও আহ্বান কৰিছে ইয়াৰ করেছে পূজার সময়ত আইন শৃঙ্খলা প্রচারে রাখিবলৈ সেনা ন সেনা আৰু বায়ু সেনার লগতে আরো কোনো ধরনের নিরাপত্তা ঝুঁকি নাই পূজা এবার নির্বিঘ্নে হবে দুর্গা পূজা যেন ভালোভাবে হয় নির্বিঘ্নে হয় এবং শান্তিপাতে হয় সেই জন্য আমরা বিভিন্ন ধরনের পদক্ষেপ নিয়েছি আমরা স্বরাষ্ট্র মন্ত্রণালয়ের তরফ থেকে আট দহ নির্দেশনা প্রতিটা পূজা মণ্ডপে আমরা পাঠিয়েছি এই পূজা উদযাপনের জন্য আমরা সেনাবাহিনীকেও মোতায়েন করেছি নৌবাহিনীকে মোতায়েন করা হয়েছে বিমান বাহিনীকে মোতায়েন করা হয়েছে এবার এই জন্য আপনারা কোথাও কোনো ধরনের বাধা বিপত্তি আপনারা ফেস করবেন না প্লাস আমরা এন মাধ্যমে যেন কোথাও কোনো কিছু হলে যেন সাথে সাথে খবর পৌঁছে যায় ওই ব্যবস্থা তো আমরা করেছি হষ্টিলৰ মাজতৰ মাত্ৰ এটা দিন বাকী আছে পূজাৰ প্ৰস্তুতি চলোৱাত বিগত কেইবাদিনো অৱশ্যে বৰষুণে যথেষ্টখিনি বিধি পথালি দিলে কিন্তু তাৰ মাজত আজি যিহেতু বতৰ কিছু ভাল হাঁহি বিৰিঙি উঠিছে পূজা পৰিচালনা সমিতিসমূহৰ মুখত সমিতিৰ প্ৰত্যেকগৰাকী সদস্যৰ মুখত হাঁহি বিৰিঙিছে আৰু এইবাৰ সমগ্ৰ গোৱালপাৰা জিলাখনৰ ভিতৰতে এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে মধ্য দুধ নৈৰ পূজা মণ্ডপ বিখ্যাত কেদাৰনাথ মন্দিৰৰ আৰ্হিত প্ৰায় হুবহু ৰূপত মূল মণ্ডপ তৈয়াৰ কৰি থকা হৈছে মণ্ডপত থাকিব বৰফৰ পাহাৰ শিল নৈ নিজৰা পূজা পৰিচালনা কমিটিয়ে আশা প্ৰকাশ কৰিছে যে এইবাৰেই কেদাৰনাথ চাবলৈ ৰাইজৰ যথেষ্ট পৰিমাণে ভিৰো হব আৰু মাজত মাত্ৰ এটা দিন বাকী আৰু ৰাজ্যত হৈ থকা ধাৰাসাৰ বৰষুণ কিছু পৰিমাণে খাম কাটিছে আৰু পলমকৈ হলেও পূজা মণ্ডপসমূহৰ যি শেষ প্ৰস্তুতি সেয়া চলোৱা দেখিবলৈ পাইছো আৰু মই এতিয়াও ফচি আছো দুধ নৈত মধ্য দুৰ্ণই যি দুৰ্গা পূজা মণ্ডপত আৰু সমগ্ৰ জিলাখনৰ ভিতৰতে এই মধ্যদুণ্ডৰ যি পূজা পৰিচালনা সমিতি আছে তেখেতসকলে যি পূজা মণ্ডপটো অতি আকৰ্ষণীয় সজাবৰ কাৰণে তেখেতসকলে চেষ্টা কৰিছে আৰু মোৰ সহযোগী দৃশ্য দেখুৱাব আহ উত্তৰাখণ্ডৰ যি কেদাৰনাথ কেদাৰনাথৰ আৰ্হিত এইবাৰ মূল মণ্ডপ তেখেতসকলে তৈয়াৰ কৰিছে তৈয়াৰ কৰিব আৰু তাৰে প্ৰস্তুতি ইতিমধ্যে প্ৰায় ষাঠি শতাংশ কাম সম্পূৰ্ণ হৈ উঠিছে হয়তো আশী শতাংশ কামে সম্পূৰ্ণ হৈ উঠিলেহেঁতেন কিন্তু প্ৰতিকূল বতৰৰ বাবে আচলতে কাম আগবঢ়াব পৰা নাছিলে যিহেতু বৰষুণ কিছু খাম কাটিছে বতৰ কিছু ভাল হৈছে আৰু এইখিনি সময়ত দেখিবলৈ পোৱা গৈছে কেদাৰনাথৰ আৰিত হুবহু কেদাৰনাথৰ আৰিত এই মূল পূজা মণ্ডপটো তেখেতসকলে সাজি উলিয়াব বুলি আমি জানিব পাৰিছো বা তেখেতসকলে আমাক জানিবলৈ দিছে আহ মোৰ সহযোগী দৃশ্য দেখুৱাই গৈছে দেৱী প্ৰতিমা ইতিমধ্যে স্থাপন কৰা হৈছে ইয়াতে কিছু কাম হয় নব্বৈ শতাংশ কাম সম্পূৰ্ণ হৈছে আৰু দহ শতাংশ কাম বাকী আছে আৰু বাকী কামখিনি দুই এদিনৰ ভিতৰতে সম্পূৰ্ণ হৈ উঠিব আৰু পূজা পৰিচালনা সমিতিৰ সভাপতি আমাৰ সৈতে আছে তেখেতৰ পৰা জানিব বিচাৰিম আহ এইফালে কি কব কেদাৰনাথৰ আৰ্হিত মূল মণ্ডপটো প্ৰস্তুত কৰা হৈছে যথেষ্ট আকৰ্ষণীয় হব বুলি আপোনালোকে আশা প্ৰকাশ কৰিছে আৰু আমাৰ আগত ব্যক্ত কৰিছে আহ প্ৰতিকূল বতৰ কিছু বৰষুণ কাম কাটিছে ভক্তবান ৰাইজৰ সমাগম কেনেকুৱা হব বুলি আশা প্ৰকাশ কৰিছে আৰু গোটেই পূজাখনৰ বিষয়ে অকণমান জন পূজাখনতো বতৰৰ কাৰণে পলম হ'ল কিন্তু আজি অকণমান বতৰটো খুলিছে যদি এনেকুৱা বতৰ হয় তেতিয়া আমি মোটামুটি হৈ যাব আমাৰ ষষ্ঠি লৈকে কমপ্লিট হৈ যাব আৰু আশা কৰো ভক্তপ্ৰাণ ৰাইজৰ আমি সঁহাৰি পাম আৰু বিশেষকে এইবাৰ আমাৰ আকৰ্ষণ হব কেদাৰনাথ মন্দিৰ গতিকে কেদাৰ কেদাৰনাথৰ আৰ্হিতে আমি এইবাৰ মণ্ডপখন কৰা হৈছে সম্পূৰ্ণ গোটেই জিলাখনৰ কথা যদি কওঁ একমাত্ৰ এইখনে পূজা মণ্ডপ যত আপোনালোকে কেদাৰনাথৰ আৰ্হিত এই মণ্ডপ মণ্ডপটো প্ৰস্তুত কৰিব হয় আমি এইবাৰ সেইটোৱে ভাবিছো আৰু দেখিবলৈ পোৱা গৈছে আচল্তে পূজা বুলি কলে দেখিবলৈ পোৱা যায় মোবাইল ফটো এনেকুৱা ধৰণৰ দেখিবলৈ পোৱা যায় বা নৱপ্ৰজন্ম সেই সেইসকলক লৈ আগ্ৰহী তেখেতসকলক আকৰ্ষিত কৰিবৰ কাৰণে আমি ৰাখিছো আমাৰ তাৰমানে ঠিক পৰ্বতৰ আৰ্হিত গুহাৰ তাত নিজৰ পানী ওলাই থাকিব আৰু সেইটোৱে আমি চেল্ফি পইণ্ট এটা ব্যৱহাৰ কৰিম আৰু আমাৰ যিখন মানে একজিত মানে হ'ব একজিত দলখন হ'ব আচলতে গুফাৰ মাজেৰে ওলাই যাব আৰু বৰফেটো বা এটা শিল থাকিব বৰফ থাকিব ঠিক তেনেকুৱা ধৰণৰ আমি এটা আৰ্হিৰে চিন্তা চৰ্চা কৰা হৈছে আৰু ইতিমধ্যে আমাৰ কাম এইটো গ'লো নহয় প্ৰতিকূল বতৰৰ কাৰণে আমাক অকণমান লেট হ'ল কিন্তু আজি যদি বতৰ ভাল হয় এনেকুৱা যদি পূজালৈকে বতৰ ভালে থাকে তেতিয়াহ'লে একদম ধুনীয়া হ'ব বুলি মই আশাবাদী আৰু বঙাইগাঁও দুোৎসৱৰ এতিয়া প্ৰস্তুতি তুংগত নিউ বঙাইগাঁৱৰ নৰ্থ ৱেষ্ট কলনীত জনজাতি জীৱনশৈলী প্ৰতিফলিত কৰি আকৰ্ষণীয় এটা ৰূপত নিৰ্মাণ কৰা হৈছে পূজাৰ মণ্ডপখন বা থাৰ্মকল ফ'ম লগতে প্লাইবৰ্ড ইফালে কাপোৰ ইত্যাদি ইত্যাদি এনেকুৱা ধৰণৰ সামগ্ৰী কিছু ব্যৱহাৰ কৰি নিৰ্মাণ কৰি থকা হৈছে এই আকৰ্ষণীয় মণ্ডপ প্ৰায় এমাহ ধৰি কাৰিকৰী শিল্পী মণ্ডপ নিৰ্মাণ কাৰ্য তেওঁলোকে অব্যাহত ৰাখিছে অৱশ্যে বৰষুণৰ বিধি পথালি হৈছে তাৰ মাজতেও কিন্তু এতিয়া পূৰ্ণ প্ৰস্তুতি চলিছে অৱশ্যে দুই এদিনৰ ভিতৰতে মণ্ডপ ৰাইজৰ দৰ্শনৰ বাবে মুকলি কৰি দিয়া হ'ব বুলিও জানিবলৈ দিছে পূজা কমিটিখনে প্ৰায় বাৰ লক্ষাধিক টকা ব্যয় সাপেক্ষে আগবঢ়াম আমাৰ উপানন্দ শৰ্মাৰ দুৰ্গোৎসৱলৈ কেইটামান মুহূৰ্ত বাকী আৰু ইতিমধ্যে ৰাজ্য জুৰি দুৰ্গোৎসৱৰ প্ৰস্তুতি আৰম্ভ হৈছে আৰু আটক ধুনীয়াকৈ মণ্ডপসমূহ নিৰ্মাণ কৰি থকা হৈছে নৰ্থ ৱেষ্ট কলনীৰ দুৰ্গা পূজা সমিতি আৰু তেওঁলোকে প্ৰত্যেকবাৰে আকৰ্ষণীয় ৰূপত মণ্ডপসমূহ নিৰ্মাণ কৰে আৰু এইবাৰো তেওঁলোকৰ আকৰ্ষণীয় হ'ব বুলি মণ্ডপসমূহ তেওঁলোকে জানিব দিছে আৰু মণ্ডপ মই প্ৰথমতে দেখুৱাই ল'ব বিচাৰিছোঁ তেওঁলোকে জনজাতি জীৱনশৈলী প্ৰতিফলিত কৰাৰ চেষ্টা কৰিছে এই মণ্ডপৰ জৰিয়তে জনজাতিসকলে কেনেধৰণে বসবাস কৰে বা আদিম কালত জনজাতিসকলৰ কি ধৰণে তেওঁলোকে জীৱন ধাৰণ কৰিছিলে সেই কথা তেওঁলোকে মণ্ডপত প্ৰতিফলিত কৰিছে আৰু এক সমন্বয়ৰ বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিব বিচাৰিছে আৰু তেওঁলোকে আঠাৱন্ন সংখ্যক তেওঁলোকৰ এই দুৰ্গোৎসৱ গতিকে প্ৰত্যেকবাৰে তেওঁলোকে সামাজিকভাৱে তেওঁলোকে এটা বাৰ্তা কঢ়িয়াই আনিব খোজে আৰু ইয়াৰ জৰিয়তে তেওঁলোকে সমাজক সমন্বয়ৰ ভাতৃত্ববোধৰ এক তেওঁলোকে বাৰ্তা দিয়ে আৰু মোৰ সৈতে আছে তেওঁলোকৰ ক্লাবৰ সভাপতি তেওঁৰ পৰা মই কিছু কথা জানিব বিচাৰিম যে আপোনালোকৰ এইবাৰ দুৰ্গোৎসৱৰ মেইন থিমটো কি নমস্কাৰ মোৰ ৰাইজলৈ আৰু আপোনালোকক আমাৰ নৰ্থ ঈষ্ট কলনীৰ পক্ষৰ পৰা অভিনন্দন আৰু শুভেচ্ছা শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ তো আজি আমাৰ এই বছৰৰ আমাৰ যিটো থিম হৈছে আমাৰ ভাৰতবৰ্ষৰ আদিবাসী আদিবাসীসকলৰ আ পৌরাণিক যুগত ইহতে কমিউনিটি হল আছিল তাতে তেমলোকে দুর্গা পূজা স্থা কুড়িছিলে তার এটুয়ে আমি থিম এই বছরো আমি সাজি হই তেওঁলোকে তেমলোকে কেনে ধরে করিছিলে বিভিন্ন ধরনর ইহতৰ ফেস বিলাক আৰু তেমলোকৰ জিবলাক কাৰ কাৰ কাৰ্য মানে কারুশিল্পী জিবলাক ইহতে জেনেকোয়া কৰিছিলে ঠিক তেনেকুৱা ধৰণেৰে আমি এইটো সাজি উলিয়াইছোঁ এইটো অলপমান কিছুমান বাঁহ আছে আমাৰ কিছুমান অলপ ফৰ্ম থাৰ্মকল আৰু কাপৰ আৰু কাঠৰ ওপৰতে এইটো মানে নিৰ্মাণ কৰা হৈছে মানে নিয়াৰ এবাউট এইট লেক্স এইট লে যাব এইটো লাইটিংছ লৈ পেলাই আৰু এক্সট্ৰা আছে পূজাৰ আনুষাংগিক খৰচবিলাক আছে এইটো বাঁহ দেই ডেকোরেশন পেলাই এপ্রক্সিমেটলি এইট লাক্স যাব পূজার জড়িত আমার বিভিন্ন ধরনের সামাজিক কার্যসূচী আছে আমি যাকি আমি মেডিকেল হেলথ চেক আপ করল ফ্রি তাতে আমার ডক্টর আসলে তাতে আমার ল্যাব ল্যাবরেটরি টেস্ট আছিলে বহু ধরনের টেস্ট আর এই অঞ্চল রাইজে প্ৰতিকূল যাকি প্রতিকূল আহি কিনে এটা ইয়াত অংশগ্রহণ করেছিল তো আমার ভালে লাগিছে রাইজে উপকৃত হয়েছে শিৱসাগৰ বাৰুৱাৰী পূজা সমিতিয়ে এইবাৰ একান্নব্বৈ সংখ্যক দুৰ্গা পূজা উদযাপন কৰিব ষষ্ঠত মাত্ৰ এটা দিন বাকী থকা অৱস্থাত ব্যতিক্ৰমী ৰূপত দুৰ্গা পূজাৰ মণ্ডপ সজাই পৰাই তোলাত ব্যস্ত হৈছে ইতিহাস তথা জয়যাত্ৰা তুলি ধৰাৰ প্ৰয়াস কৰা হৈছে এইখনি মণ্ডপত আৰু ইয়াৰ উপৰিও মণ্ডপত স্বনামধন্য শিল্পীসকলৰ ছবি অংকন কৰি ব্যতিক্ৰমী ৰূপত সজাই পৰাই তোলাৰ কাম সম্পূৰ্ণ গতিত চলি আছে উদযাপন কমিটিৰ প্ৰচেষ্টা আৰু এই সন্দৰ্ভত আমাৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈয়ে ৰিপৰ্ট আগবঢ়াম অন্য প্ৰান্তৰ লগতে শিৱসাগৰৰ বাৰুৱেৰী দুৰ্গা পূজা উদযাপন সমিতিও এইবাৰ একান্নব্বৈ সংখ্যক দুৰ্গা পূজা উদযাপনৰ বাবে প্ৰস্তুতি চলাই আছে মাজত মাত্ৰ এটা দিন দুটা দিন বাকী আছে আৰু তেনে অৱস্থাত মই দেখুৱাব বিচাৰিছোঁ এটা পৰিৱেশ বৰ্তমান দিবলৈ চেষ্টা কৰিছে এই মোৰ পিছফালে দেখিছে এটা কেমেৰা যিটো কেমেৰা দেখিলে মনলৈ আহিব যে পুৰণাৰ পূৰ্বতে একালত বোলছবি নিৰ্মাণৰ বাবে যিবিলাক ব্যৱহাৰ কৰিছিলে বা ভিডিঅ' সংগ্ৰহৰ বাবে যিবিলাক কেমেৰা ব্যৱহাৰ কৰিছিলে তাক প্ৰথমে ইয়াত তুলি ধৰা হৈছে ইয়াৰ উপৰিও সেই একালত যিবিলাক পুৰণি অসমীয়া বোলছবি আছিলে ডাক্টৰ বেজবৰুৱা জয়মতী মনুমতী আৰু সন্ধিয়া ৰাগ বৰুৱা সংসাৰ এনেধৰণৰ পুৰণাৰ যি একালত অসমীয়া চলচ্চিত্ৰ জগতখনক আগুৱাই নিয়াৰ ক্ষেত্ৰত এটা মাইল মাইলৰ খুঁটি স্থাপনৰ ক্ষেত্ৰত যিবিলাক বোলছবি আছিলে সেই বোলছবিলাকৰ ছবি ইয়াত তুলি ধৰা হৈছে ইয়াৰ উপৰিও মণ্ডপত জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ চিত্ৰ অংকন কৰা হৈছে সেইদৰে চলচ্চিত্ৰ পৰিচালক তথা প্ৰসিদ্ধ শিল্পী গীতিকাৰ সুৰকাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ চিত্ৰ ইয়াত অংকন কৰা হৈছে কলকতাৰ পৰা চিত্ৰকৰ আনি ইয়াৰ উপৰিও বিভিন্ন দৃশ্য আছে যিবিলাকে আচলতে অসমীয়া চলচ্চিত্ৰ তথা অসমীয়া বোলছবি জগতখনক পুৰণি যি বোলছবি অসমীয়া বোলছবিৰ উদ্যোগটো তাক তুলি ধৰিবলৈ যত্ন কৰা হৈছে মই উদ্যোক্তাসকল আছে মনোজ ভাগৱতী আছে তেওঁৰ পৰা প্ৰথমে জানিব বিচাৰিম এইবাৰ কি থিম লৈ ইয়াত উদযাপন কৰা হৈছে আৰু কি কি কাৰ্য শিৱসাগৰ বাৰুৱাৰী পূজা সমিতিৰ তৰফৰ পৰা কদৌতি শিৱসাগৰ আৰু তথা অসমবাসী ৰাইজক আমি এই নিউজ এইটিনৰ যোগেদি শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এইবাৰ আমাৰ পূজাৰ মূল থিমটো হৈছে আমাৰ পুৰণি যিখিনি বোলছবি জগতৰ সৰঞ্জাম আছিলে প্লাছ আমাৰ যিখিনি চিনেমা আছিলে সেই গোটেই সৰঞ্জাম আৰু চিনেমাৰ সৈতে এটা প্ৰতিচ্ছবি আমি দাঙি ধৰিবলৈ ইয়াত চেষ্টা কৰিছোঁ আৰু এই প্ৰতিচ্ছবি দাঙি ধৰাত আমি আমাক সহায় কৰিছে কলিকতাৰ এজন প্ৰখ্যাত শিল্পী সুব্ৰত দাসে আৰু তেওঁৰ সহযোগীসকলে আৰু এই মূল থিমটোৰ উদ্দেশ্য আমাৰ এটাই যে অনাগত সময়ত অসমৰ যি নৱপ্ৰজন্মক আমি অসমীয়া ছবি জগতৰ লগত এটা চিনাকি কৰাই দিব খুজিছিলোঁ কি ধৰণে এই চিনেমাসমূহ আৰম্ভ হৈছিলে কি ধৰণে জ্যোতিপ্ৰসাদ বিষ্ণু ৰাভা আৰু ভূপেন হাজৰিকাদেৱে অসমীয়া চলচ্চিত্ৰক আৰম্ভ কৰি আজি এই পৰ্যায়লৈ আনিবলৈ চেষ্টা কৰিছে এই গোটেই বস্তুখিনি আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ নতুন সমাজখনক দেখুৱাবৰ কাৰণে আৰু নৱপ্ৰজন্ম যাতে আকৰ্ষিত হৈ চিনেমা জগতখন যাতে আগলৈ আগবঢ়াই নিব পাৰে সেই তাৰ বাবে আমি চিন্তা চৰ্চা কৰি এই প্ৰজেক্টটো হাতত লৈছো অসমীয়া বোলি জগতখনক আমি আগুৱাই নিবৰ কাৰণে আৰু নৱ প্ৰজন্মৰ মাজত এই অসমীয়া বোলছবি বিলাকক আমি চিনাকি কৰি দিবৰ বাবে আজি আমি ইয়াত এটা নতুন থিম লৈ পেলাই আমি আৰম্ভ কৰিছো আমাৰ পূজা মণ্ডপটোৱে সজাই পৰাই তুলিছো আমাক কলিকতাৰ এজন বিশিষ্ট শিল্পীয়ে আমাক সহায় কৰিছে আমি অসমৰ আৰু এইবাৰো আশা ৰাখিছো আৰু সময় ৰাইজক যাতে আমাৰ এই পূজা মণ্ডপটো এবাৰ চাই যাওক আৰু আপোনালোকে অসমীয়া বোলছবি জগতৰ বিষয়ে সবিশেষ জানিব পাৰিব ইয়াত আমি একদম জয়মতীৰ পৰা আৰম্ভ কৰি সমূহ এতিয়া চলি থকা বোলছবি বিলাকো আমি ইয়াত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছো নিঃন্দেহে এয়া বাৰ্ধক্যজনিত স্বাস্থ্য পৰীক্ষাৰ বাবে হাস্পতাললৈ যোৱা ৰতন টাটাক অসুস্থ বুলি উৰা বাতৰি ওলাইছিল শাৰীৰিক অসুস্থতাৰ বাবে ৰতন টাটা চিকিৎসাধীন বুলি ওলোৱা বাতৰি স্বয়ং ৰতন টাটাই লচ্চত কৰিছে বিশিষ্ট উদ্যোগপতি তথা অসম বৈভৱ ৰতন টাটাই কলে যে তেওঁৰ স্বাস্থ্যক লৈ চিন্তাজনক তেনেকুৱা একো হোৱা নাই বাৰ্ধক্যজনিত নিয়মীয়া স্বাস্থ্য পৰীক্ষাৰ বাবেহে তেওঁ চিকিৎসাধীন বা তেওঁ চিকিৎসালয়লৈ গৈছিল নিজৰ স্বাস্থ্যক লৈ মন্তব্য কৰিছে নিজেই উদ্যোগপতি ৰতন টাটাই তেওঁ মন্তব্য কৰিছে যে অসুস্থতা নহয় নিয়মিত স্বাস্থ্য পৰীক্ষাৰ বাবেহে তেওঁ চিকিৎসালয়লৈ গৈছিল হাস্পতাললৈ গৈছিল আৰু অসুস্থ হৈ পৰা বুলি এটা ওলা উৰা বাতৰি এটা ওলাইছিল কিন্তু তেওঁ আচলতে তেওঁক চিকিৎসা লৈ লৈ যোৱা অৱস্থাত কিছু তেনেকুৱা দৃশ্য দেখাৰ পিছতে তেওঁ অসুস্থতাৰ বাতৰি ওলাইছিল কিন্তু সেই বাতৰি ভিত্তিহীন আখ্যা দিছে নিজেই ৰতন টাটাই নিয়মীয়া স্বাস্থ্য পৰীক্ষাৰ বাবেহে তেওঁ গৈছিল চিকিৎসালয়লৈ চেন্নাইৰ মেৰিনা বিচৰ আকাশত দেখা গ'ল ভাৰতীয় বায়ু সেনাৰ বিমান চালনাৰ আকৰ্ষণীয় কৌশল প্ৰায় পোন্ধৰ লাখ দৰ্শকৰ উপস্থিতিত প্ৰদৰ্শন কৰা হ'ল বিমানৰ ভিন্ন কলা কৌশল ইপিনে মেৰিনা বিচত সমবেত হোৱা লাখ লাখ লোকৰ মাজত গৰমৰ বাবেই সৃষ্টি হ'ল এটা অভাৱনীয় পৰিস্থিতিৰো বায়ু সেনাৰ এয়াৰ শ্ব'ৰ মাজতে শৰীৰত পানীৰ অভাৱ ঘটি পাঁচজন লোকৰ মৃত্যু ঘটিছে লগতে দুজন লোক চিকিৎসাধীন হ'বলগীয়া হৈছে একে সময়তে অসুস্থ হৈ পৰা শতাধিক লোকক চৰকাৰী চিকিৎসালয়ত চিকিৎসাৰ অন্তত যাবলৈ দিয়া হয় বিয়লিৰ ভাগত মেৰিনা বিচত হোৱা বায়ু সেনাৰ এয়াৰ শ্ব পুৱা আঠ বজাৰ পৰা শ শ লোকৰ সমাগম ঘটিছিল বিমান চালনাৰ প্ৰদৰ্শনৰ মাজতে পাঁচজনকৈ লোকৰ মৃত্যু ঘটাক লৈ অৱশ্যে কিছু বিতৰ্কৰো সৃষ্টি হৈছে আনহাতে পাঁচজন লোকৰ পদপৃষ্ঠ হৈ মৃত্যু হোৱা বুলি ওলোৱা খবৰ বায়ুসেনা বিভাগে নচ কৰিছে আৰু আকাশমাৰ্গত দেখা গৈছিল আটকধুনীয়া এইবোৰ কলা কৌশল য'ত মেৰিনা বিচত এই বিশেষ এয়াৰ শ্ব'ৰ আয়োজন কৰা হৈছিলে কিন্তু সমান্তৰালকৈ পাঁচজন লোকৰ মৃত্যু ঘটিল আৰু সেয়া ষ্টেম্পিড নহয় বা পদপৃষ্ঠ হৈ তেওঁলোকৰ মৃত্যু ঘটা নাই বুলি বায়ু সেনাৰ ফালৰ পৰা কোৱা হৈছে কিন্তু তেওঁলোকৰ এই যিটো উৎকট গৰম বা মানুহৰ হেঁচা তেলা হৈছিল তাত পোন্ধৰ লাখৰ পৰা সোতৰ লাখ মানুহ গোট খাইছিল আৰু তাৰ বাবে সেই গৰমত শৰীৰত পানী হয়তো কম আছিলে তেনেকুৱা ধৰণৰ অৱস্থাতে লোকেগৰাকীৰ মৃত্যু ঘটাৰ কথা ওলাইছে আৰু কেইজনমান চিকিৎসাধীন হৈ আছে তেওঁলোকক চৰকাৰী চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ উত্তম টি এম টি লাগে সেইটো মাইথান ষ্টীল নহয় সস্তা হয় বছ ষ্ট্ৰং মানে মাইথান ষ্টীল